কবিতা বানপানী কথা বুলু বৈশ্য ডেকা কণ্ঠ লীনামণি ডেকা। বানপানী তোৰ নামেই পৰিচয়, সমগ্ৰ সত্তাটোৰ পানীময়। বাৰিষা পৰিল কি নপৰিল, তইচোন সাজি কাচি পদূলিত আহো আহো। গাঁৱে ভূঞে চহৰে নগৰে কি যে তোৰ হেঁপাহ, মানুহৰ ৰং চাবলে। নৈপৰীয়া বুকুৰ ঢিপঢিপনি, নৈবোৰ যিমানে আহে উফন্দি, চহা খেতিয়কৰ মুখৰ হাঁহি তয়ে সানি দিয় কজলা বৰণ, পথাৰত পেলাই দিয় নৈৰ বালি। দলংবোৰ ভাঙি পথবোৰৰ কৰ ক্ষতি, নগৰ চহৰৰ আভিজাত্যক বুৰাই দিয় নলা নৰ্দমাৰ গেলা পানীত। এডুব ডুবকৈ কপালৰ ঘাম মাটিত পেলাই সজা ঘৰটি নিমিষতে নিয় ভাঙি চিঙি। আৰ্তজনৰ বুকুৰ যন্ত্ৰণা তই কেতিয়াবা বুজিবি, কুলাৰ কেঁচুৱাটো ৰাইজৰ পহৰাৰ দায়িত্বত থকা জনো তোৰ বুকুতেই হৈছে বিলীন। কত মাতৃৰ বুকু সুদা, কিমান পত্নীৰ কপাল বোকা, তয়েই জানো কৰা নাই আজি। হিয়া ঢাকুৰি কান্দিছে ৰাইজে, তথাপিও তই বৈ আছ অহৰ দিশে। কিয় তোৰো জানো দুখ নালাগে, নকবে এনে হিয়া ৰাইজৰ দেখি দুৰ্দশা। কত সপোন বুকুত বান্ধি জীয়াই থাকে মানুহ, জীৱ জন্তু, গছ গছনি। তইচোন উটুৱাই নিয় এইবোৰ নাভাবি। নৈখনক পূজা কৰো, পানীয়েই প্ৰাণীৰ প্ৰাণ বুলি উচ্চ স্থানত ৰাখো। সেই পানীয়ে আজি প্ৰাণ কাঢ়িছে কেনেকৈ মাথো। আপ্ত বাক্যশাৰী তইচোন আজি প্ৰাণ নাশী, সেইবাবেই হয়তো তোৰ নাম বানপানী। সকলোৰে কাঢ়ি নিয় সুখ শান্তি, ৰাইজৰ দুৰ্দশা কোনে বুজিব। বছৰে বান্ধে মথাউৰি কোটি টকাৰ শৰাধ কৰি, তথাপি বৰষুণ দিলেই ছিঙি যায় ঠিকাদাৰী মথাউৰি। ৰাইজৰ আশ্বাস, চৰকাৰৰ বিশ্বাস, এয়াই হৈছে অসমৰ ৰাইজৰ আশাৰ লিপি। যেন বছৰেকীয়া উৎসৱ আহিব বুলি উথপ থপ, আহি পালে সকলো তছ নছ। ৰজাঘৰীয়া মহা চিন্তা, দিব লাগিব এপোৱা দাইল, 100 গ্ৰাম তেল, চাউল 2 কেজি ঘৰে প্ৰতি। তাকো ওপৰৰ পৰা তললৈ বিষয়ববীয়াৰ টনা আজোৰা। কি যে বিড়ম্বনা, ভোকাতুৰৰ ভাত কাঢ়ি পুৰাই পৰিয়ালৰ বিলাসিতা। সিহঁত যে নিৰাপদ, কৰে কেৱল উপভোগ বানপানীৰ বিভীষিকা। আশ্ৰয় শিবিৰত বানাক্ৰান্তৰ ভোকৰ জ্বালা, ঘৰখন হেৰুৱাৰ জুই বুকুত একুৰা। হে বানপানী নাহিবিচোন তই, কৰজোৰে কৰিছো মিনতি। উপচাই নিদিবি নৈৰ বুকু, লাহে লাহে বৈ যা আমাক বিপৰ্যস্ত নকৰি। আমাৰ প্ৰাণ ভৈ বৈ থাকক নিৰৱধি নিৰৱধি নিৰৱধি।